9 মার্চ শনিবারে প্রধানমন্ত্রীয়ে শুভারম্ভ করেছিল 5,55,555টা প্রধানমন্ত্রী আবাস যোজনা গৃহর গৃহ প্রবেশর শুভারম্ভর পিছত গৃহ লাভ করা এই সমূহ পরিয়াললৈ আহিছে মিঠাইৰ টোপোলা। জিলা আয়ুক্তৰ পৰা পঞ্চায়ত প্ৰতিনিধিলৈ সকলোৱে প্ৰতিটো পৰিয়ালৰ ঘৰে ঘৰে গৈ আগবঢ়ালে মিঠাইৰ টোপোলা। প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰীৰ ফটো সম্বলিত মিঠাইৰ টোপোলা পাই উৎফুল্লিত প্ৰতিটো পৰিয়াল। প্ৰথমেই বলক শোণিতপুৰ জিলাৰ সোণাবিললৈ। শনিবাৰে যোৰহাটৰ বিশাল জনসভাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 5,55,555টা প্ৰধানমন্ত্ৰী আৱাস যোজনা গৃহৰ গৃহ প্ৰৱেশৰ শুভাৰম্ভণি কৰাৰ পাছতেই শোণিতপুৰ জিলাৰ জিলা আয়ুক্ত দেৱকুমাৰ মিশ্ৰ উপস্থিত হল সোণাবিলৰ হিতাধিকাৰীৰ ঘৰত। গৃহস্থয়ো জিলা আয়ুক্তগৰাকীক আঠে বেঠে আদৰিলে। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ নতুন গৃহত প্ৰৱেশ কৰি জিলা আয়ুক্তগৰাকীয়ে গৃহস্থলৈ আগবঢ়ালে প্ৰধানমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীৰ ফটো সম্বলিত মিঠাইৰ টোপোলা। খুব এটা উল্লেখযোগ্য দিন, কারণ প্রায় পিএমআই ঘরের আটাইখিনি পিএমআই ঘরের 5,55,555 ঘরের আজি ভার্চুয়ালি শুভ উদ্বোধন করব। গতি এই ঘর আটাইখিনি ঘর তারে লগত আছে। প্রধানমন্ত্রী মহোদয় আর মুখ্যমন্ত্রী মহোদয়ের এক বার্তা লৈ আৰু ইমান সুন্দরভাবে ঘরটা বনাইছে, আপনাদের যদি চাই তুলি বিচারগুলিক আমি মানে অকমান শুভেচ্ছা জানাবর কারণে নিয়াতে আহিছিল। এইবার আহিছো গোলাঘাট জেলার খেনচুয়া গাঁও পঞ্চায়েতলৈ। হিতাধিকাৰীসকলৰ ঘৰত উখল মাখল পৰিৱেশ, কাৰণ নতুন প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহত প্ৰৱেশ কৰাৰ পাছতেই তেওঁলোকলৈ আহিছে প্ৰধানমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীৰ ফটো সম্বলিত মিঠাইৰ টোপোলা। সেয়েহে নতুন গৃহত নাতি নাতিনীৰ সৈতে পৰিয়ালৰ সকলোৱে আনন্দেৰে লৈছে মিঠাইৰ সোৱাদ। ধন্যবাদ জনালে মুখ্যমন্ত্ৰী আৰু প্ৰধানমন্ত্ৰীক। কি নাম আপোনাৰ? অবুল বৰা। সকলকে ভগাই দিব লাগিব ঘৰৰ যিমান মানুহ আছে। মিঠাই পাইছো, ভাল লাগিছে। ঘৰত মোৰ বোৱাৰী আছে, ল'ৰা আছে, নাতি আছে। মিঠাই সব বহি খাব লাগিব, সবে মিলি খাব লাগিব। আৰু এয়া ঘৰ পাইছো, কৃষকৰ পইচা পাইছো। গৌৰৱান্বিত পঞ্চায়ত প্ৰতিনিধিও খেনচুৱা পঞ্চায়তৰ মই সভানেত্ৰী হিচাপে দায়িত্ব মানে লৈ আছিলোঁ। গতিকে এতিয়া আমাৰ দায়িত্ব শেষো হ'ল। হ'লেও মোৰ সমস্যাতে 800 প্ৰায় ঘৰ আমি দুটা পৰ্যায়ত দিবলৈ সক্ষম হ'লোঁ। এতিয়া প্ৰত্যেকে গৃহখিনি নিৰ্মাণ কৰিলে সুন্দৰকৈ, এতিয়া মিঠাই খাবলৈ পাব। ইয়াত কৰা সুখৰ খবৰ কি হ'ব পাৰে? নাওবৈচাৰ হিতাধিকাৰীৰ দেহ মনো 7খন 8খন, কাৰণ প্ৰধানমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীয়ে দিলে নতুন ঠিকনা। ন গৃহত প্ৰৱেশ কৰি সকলো আনন্দিত, লগতে আকৌ মিঠাইৰ টোপোলা। নতুন গৃহ লাভ কৰি প্ৰধানমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীক ধন্যবাদেৰে উপচালে নাওবৈচাৰ হিতাধিকাৰীয়ে। মোৰ চলিবলৈ মানে সুবিধা হৈছে, গেছ দিছে, তোমাৰ মানে অসুবিধাখিনি আমাৰ দূৰ হৈছে। এতিয়া মানে দৰিদ্ৰতা বুলিবলৈ অলপ কমি গৈছে মানুহ। প্ৰধানমন্ত্ৰী ডাঙৰীয়া আমাৰ ঘৰটো দিয়াত আমি বহুত ভাল পাইছোঁ, আৰু আমি সময়মতে ঘৰটো উলিয়াব পৰা কাৰণে আমাক মিঠাই খুৱাইছে। এনেকুৱা কোনো প্ৰধানমন্ত্ৰী এনেকুৱা হোৱা নাই, আমি তেখেতক ধন্যবাদ দিছোঁ। কোনোৱে ক'লে আগতে নৰা কাটি ঘৰৰ চাল বনাইছিলোঁ, এতিয়া বছৰি নৰা নেকাটিলেও হ'ব। আন কোনোৰ মন্তব্য, আগতে পানী পৰা ঘৰত আছিলোঁ, এতিয়া চৰকাৰে দিয়া নতুন গৃহত চাহ মিঠাই খাম। নতুন গৃহত প্ৰৱেশ কৰি প্ৰধানমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীক প্ৰশংসাৰে উপচালে আমগুৰিৰ হিতাধিকাৰীয়ে। এতিয়া আমি ঘৰটো পাই পেলানি অকণমান শান্তিত থাকিব পাৰিম। সদায় নৰা নাকাটিলেও হ'ব বুচৰি বুচৰি, ঘৰ আগতে সেই তেনেকৈ নৰা কাটি থাকিবলগীয়া হৈছিলে। ধন্যবাদ জনাইছোঁ। ধৰ আজি কিমান কষ্টৰে আছিলোঁ, ধৰক সাধাৰণ সৰু ঘৰ এটাতে, কিন্তু এতিয়া তেওঁ এই ঘৰটো দিয়াৰ পৰা আমাৰ বহুতখিনি উপকৃত হৈছে। খাবলৈ মিঠাই টোপোলা এটাও দিছে, তাৰ বাবে আমি মোদী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ। চৰকাৰৰ প্ৰতি ভালেই লাগিছে। এতিয়া গোটেই পৰিয়ালটো লৈ আৰু চাহ একাপ খাবৰ কাৰণে চৰকাৰে যেতিয়া মিঠাই পকেটটা দিছে, খাই সেইটোৱে সন্তুষ্ট হ'ব লাগিব। আৰু পানী পৰা ঘৰত মোৰ পৰিয়ালটো পুহি আছিলোঁ, এতিয়া চৰকাৰে মোক ঘৰখন দিলে, তাৰ বাবে চৰকাৰক মই নথৈ প্ৰশংসা কৰিছোঁ আৰু ধন্যবাদ জনাইছোঁ। ব্যুৰো ৰিপোৰ্ট, নিউজ লাইভ।